এম জি এন ৰেগাৰ ঠিকাভিত্তিক কৰ্মচাৰী কৰ্মবিৰতি আৰু ধৰ্ণা কাৰ্যসূচী অতিক্ৰম কৰিছে সাতটা দিন। উল্লেখ যে এম জি এন ৰেগা কৰ্মচাৰীসকলে 60 বছৰলৈ চাকৰি সুনিশ্চিত কৰা, সকলো কৰ্মচাৰীৰ আৰোপীৰ ব্যৱস্থা কৰা, সমবেতন নীতি প্ৰযোজ্য কৰা, চৰকাৰী কৰ্মচাৰী লাভ কৰা সকলো সুবিধা দিয়াৰ ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জনালে আহ্বান। আৰু 1 ফেব্ৰুৱাৰীৰ পৰা অসমৰ সকলো উন্নয়ন খণ্ডত এম জি এন ৰেগাৰ ঠিকাভিত্তিক কৰ্মচাৰীয়ে চলাই আছে প্ৰতিবাদী কাৰ্যসূচী। ওদালগুৰি জিলাৰ কলাইগাঁও উন্নয়ন খণ্ডতো দৰং আৰু ওদালগুৰি জিলাৰ কৰ্মচাৰীসকলে ৰূপায়ণ কৰিছে ধৰ্ণা কাৰ্যসূচী। 7 দিনৰ অন্তৰত ধৰ্ণাস্থলীত উপস্থিত হৈ এম জি এন ৰেগাৰ কৰ্মচাৰীসকলৰ দাবীসমূহ সদনৰ মজিয়াত উত্থাপন কৰিব বুলি আশ্বাস প্ৰদান কৰে বি পি এফ বিধায়ক দুৰ্গা দাস বৰুৱে। কিন্তু বিধায়কগৰাকীৰ আশ্বাসক এতিয়াও বিশ্বাসত ল'ব পৰা নাই প্ৰতিবাদকাৰীসকলে। ২০০৫ চনতে এক অভিলাষী আঁচনি আৰম্ভ কৰিছিল এম জি এনৰেগা, আৰু সেই এম জি এনৰেগাত প্ৰায় 8,000তকৈ অধিক কৰ্মচাৰী নিয়োগ কৰিছিল অসম চৰকাৰে। আৰু সেই 8,000 কৰ্মচাৰী 2005 চনৰ পৰা তেওঁলোকে ব্লক অফিচেই হওক বা বিভিন্ন কামত তেওঁলোকক নিয়োজিত কৰা হৈছিল। অকল এম জি এনৰেগাৰ কামেই নহয়, বিভিন্ন অফিচৰ বিভিন্ন যাৱতীয় কামতো তেওঁলোকক ব্যৱহাৰ কৰা হৈছিল। কিন্তু তেওঁলোকৰ যি প্ৰাপ্য লাগে বা যি সুবিধা দিব লাগে সেই সুবিধা কিন্তু আজিলৈ নিদিলে। যোৱা 1 তাৰিখৰ পৰা তেওঁলোকে কৰ্মবিৰতি যি তেওঁলোকে কৰ্মবিৰতি আৰম্ভ কৰিছে অনিৰ্দিষ্ট কাললৈ, আৰু সেই কৰ্মবিৰতিৰ ফলত আজি 7 দিনত ভৰি দিলে। তেওঁলোকক কিন্তু অসম চৰকাৰে এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকক সহায় নিদিলে। পোনে পোনে মই যিসকল লোক আছে তেওঁলোকৰ পৰা, যি কৰ্মী আছে সেই কৰ্মীসকলৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি ক'ব আপোনালোকে, যিহেতু আজি 7 দিন ধৰি আপোনালোকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছে কিন্তু আপোনালোকক কোনো গুৰুত্ব দিয়া নাই চৰকাৰে, কি কৰিব এতিয়া? হয়, যেতিয়ালৈকে আমাৰ এই দাবীসমূহ মানি নলয় তেতিয়ালৈকে আমি এই কৰ্মবিৰতি পালন কৰি যাম। কাৰণ আমি 12 বছৰ ধৰি অপেক্ষাৰত, বহুত আলোচনা বিলোচনা হ'ল, তথাপিতো আমি আজিলৈকে এটা সুনিশ্চিত ভৱিষ্যত গঢ়িবৰ কাৰণে আগবাঢ়িব নোৱাৰিলোঁ। গতিকে বিভাগীয় কৰ্তৃপক্ষ তথা অসম চৰকাৰে যেতিয়ালৈকে আমাৰ এই দাবীসমূহ মানি নলয় তেতিয়ালৈকে আমাৰ অৱস্থান ধৰ্মঘট আমি পালন কৰিম বুলি আমি সিদ্ধান্ত লৈছোঁ। কাৰণ উন্নয়ন খণ্ডৰ প্ৰত্যেকটো উন্নয়নৰ কামত আমি জড়িত, প্ৰত্যেকটো আঁচনি আমি যদিও এম জি এনৰেগাৰ নিযুক্তি লাভ কৰিছোঁ তথাপিতো আমি উন্নয়ন খণ্ডৰ প্ৰত্যেকটো আঁচনিতে আমি কাম কৰিব লগা হয়, যাৰ কাৰণে আজি এই উন্নয়ন স্থবিৰ হৈ গৈছে। তাৰোপৰি এটা বৰ দুখ লগা কথা, আমি ওদালগুৰি পাৰ্টত কাম কৰোঁ, আমাৰ ভি চি ডি চিত এজনো নিয়মীয়া কৰ্মচাৰী নাই। আজি 12 বছৰ ধৰি আমি এই ঠিকাভিত্তিক কৰ্মচাৰীখিনিয়ে উন্নয়নৰ কাৰণে বহুত কষ্ট কৰিছোঁ, আৰু উন্নয়নৰ ক্ষেত্ৰত আমি এজনো নিয়মীয়া কৰ্মচাৰী নোহোৱাকৈ আমি আগবঢ়াই লৈ গৈ আছোঁ। তাৰপিছতো আজিলৈকে আমাক এই মাহিয়াৰ চকুৰে চালে, কোনো সুদ উত্তৰ নিদিলে। যিহেতু আমি নতুন এজন দক্ষ মুখ্যমন্ত্ৰী পাইছোঁ, তেওঁৰ সুবিবেচনাত আমি যেন এটা সুন্দৰ ভৱিষ্যতৰ দিশে আগবাঢ়ি যাব পাৰিম, সেই আশাৰে আমি অৱস্থান ধৰ্মঘট পালন কৰি আছোঁ। এই ধৰ্মঘটৰ প্ৰতি আপোনালোকৰ সহায় দিয়া নাই চৰকাৰে, আপোনালোকে কৰি যাব, কিন্তু তাৰ বিনিময়ত কিন্তু আপোনালোকৰ জনসাধাৰণৰ চৰকাৰী ঘৰ আৱাস গৃহৰ পৰা আৰম্ভ কৰি বিভিন্ন উন্নয়নমূলক কামত বাধাৰ সৃষ্টি হৈছে। এই ক্ষেত্ৰত আপোনালোকে কি পদক্ষেপ ল'ব যদি চৰকাৰে আপোনালোকৰ দাবীসমূহ মানি নলয়? হয়, নিশ্চয়কৈ আমি কৰ্মবিৰতি লোৱাৰ ক্ষেত্ৰত আমাৰ গ্ৰাম্যাঞ্চলৰ জনসাধাৰণৰ মানে বিৰূপ প্ৰতিক্ৰিয়া এটা পৰিছে। কিন্তু হ'লেও কি হয়, আমি যিটো জীয়াই থকাৰ মানে পৰিৱেশে পাবলৈ সক্ষম হোৱা নাই। 14,000 টকাত আমি যেনেকৈ পৰিয়াল চলাব নোৱাৰোঁ, সেই ক্ষেত্ৰত আমি জনসাধাৰণৰ সেই ক্ষেত্ৰত আমাক নিশ্চয় বেয়া পাব, কিন্তু হ'লেও আমি কেনেকৈ চলিম? আমি গোটেই অসমজুৰি 8,500 কৰ্মচাৰী, 8,500টা পৰিয়াল, সেই 500টা পৰিয়াল যদি আমি চলিবলৈ অক্ষম হয় তে সেই ক্ষেত্ৰত আমি জনসাধাৰণ নিশ্চয় আমি ক্ষমা বিচাৰিছোঁ। কিন্তু হ'লেও আজিলৈকে অসম চৰকাৰে আমাক এই ক্ষেত্ৰত, আজি 7 দিন হ'ল কাৰ্যসূচী কণ্টিনিউ আমাৰ চলাই নিয়া, এই 7 দিনৰ ভিতৰত এটা সুদ উত্তৰ আমি পোৱা নাই বিভাগীয় উৰ্ধতম কৰ্তৃপক্ষৰ পৰা পাবলৈ সক্ষম হোৱা নাই। তাৰ বিৰুদ্ধে বিভাগীয় উৰ্ধতম কৰ্তৃপক্ষ আমাৰ প্ৰধান সচিব মহোদয়ে আজি এটা অৰ্ডাৰ আমাৰলৈকে প্ৰেৰণ কৰিছে যে নো ৱৰ্ক নো পে, কাম নকৰিলে পে নিদিয়ে। কিন্তু আমাৰ এটাই এতিয়া প্ৰধান দাবী হৈ থাকিব, যেতিয়ালৈকে চৰকাৰ বা বিভাগে আমাক গুৰুত্ব প্ৰদান নকৰিব তেতিয়ালৈকে আমাৰ কাৰ্যসূচী অনিৰ্দিষ্টকাললৈ আমি চলাই লৈ থাকিম। আৰু কিমান নিষ্ঠুৰ হ'ব পাৰে জীৱশ্ৰেষ্ঠ একাংশ মানৱ? প্ৰচণ্ড শীতত পথৰ কাষতে থকা হাবিত পেলাই থৈ গ'ল নৱজাতকক। গোলাঘাটৰ পুৰণা আমোলাপট্টিত সংঘটিত হ'ল এই হৃদয় বিদাৰক ঘটনা। স্থানীয় একাংশ লোকে নৱজাতকৰ ক্ৰন্দন শুনাৰ পিছতে প্ৰত্যক্ষ কৰে দুৰ্ভগীয়া নৱজাতকটিক। আৰক্ষীয়ে নৱজাতকটিক উদ্ধাৰ কৰি গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত চিকিৎসা সেৱা প্ৰদান কৰে। খবৰ অনুসৰি সোমবাৰে বিয়লিৰ ভাগত জন্ম হৈছিল ল'ৰা সন্তানটি। উদ্ধাৰ হোৱা নৱজাতকটিৰ ভৰিৰ অংশত আছে এটা চিকিৎসালয়ৰ টিকট। আৰক্ষীয়ে সমগ্ৰ ঘটনাৰ তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰি পাষাণ পিতৃ মাতৃৰ সন্ধান অব্যাহত ৰাখিছে।
মানে ভাবিছো কারণ ইমান ধুনিয়া কাপড় কানি পিন্ধায় এই নারী হরাই নাই বাচ্চাটা দুই এদিনের বাচ্চা হয় ফিমেল না মেল আছে মেল